আৰু এইটো আমাৰ বৈষ্ণৱ আৰু মই বনোৱা খ্ৰীষ্টমাছ ট্ৰি। এইটো আমাৰ বিয়া হোৱা আগৰ ফটো। চুলি আগত বহুত চুলি আছিল। এয়া আমাৰ দেউতা। দেউতাৰ বিষয়ে সকলোৱে হয়তো জানে। দেউতা আমাৰ চিআৰপিএফত কৰিছিল, কাশ্মীৰতে ঢুকালে। এই কপিও মোৰ বিয়াৰ ফটো। বিয়াৰ হেল্ল' মেৰি খ্ৰীষ্টমাছ টু অল অফ ইউ ফ্ৰেণ্ডছ। আজি হৈছে বৰদিন, মানে আজি সকলোৱে জানে কি কাৰণে উদযাপন কৰে, যীশু খ্ৰীষ্টৰ জন্মদিন আজি। গতিকে আমি বাৰু সেইটো ধৰ্মৰ নহয়, কিন্তু হ'লেও যীশু খ্ৰীষ্টই অকল ধৰ্ম শিকোৱা নাই, যীশু খ্ৰীষ্টই আমাক ভাল পাবলৈ শিকাইছে। ভেদ বিচাৰ নকৰি আমি এক মানুহ হৈ সকলোকে ভাল পাবলৈ শিকাইছে, ক্ষমা কৰিবলৈ শিকাইছে, দয়া কৰিবলৈ শিকাইছে, সেইখিনিয়ে শিকাইছে। আৰু প্ৰতিজন ধৰ্মগুৰু, ধৰ্মগুৰু বুলি নহয় আচলতে, প্ৰতিজন গুৰুৱে আচলতে সেইটোৱে, আমাৰ নিচিনা মানুহেহে আচলতে এই হিন্দু এই মুছলিম এনেকৈ কৈ থাকোঁ, কিন্তু কোনো আমাৰ শংকৰদেৱৰ কথাই কম লাগিলে, আজান ফকীৰৰ কথাই কম লাগিলে, যীশু খ্ৰীষ্টৰ কথাই কম, সকলোৱে আচলতে মানুহ হিচাপে মানৱতা ৰক্ষা কৰি সকলোৱে এক হৈ একতাৰ দোলেৰে বান্ধ খাই থাকিবলৈ সকলোৱে কয়। গতিকে আমি, মই ভাবোঁ আজি বৰদিনত আপোনালোকলৈ এইটোৱে অনুৰোধ, মানুহক ভাল পাবলৈ শিকক, মানুহক মৰম কৰিবলৈ শিকক। আমিও সেইটোৱে শিকিছোঁ আৰু সেইটোৱে আচলতে প্ৰকৃত মানৱতা, যিটো সকলোৱে, সকলো গুৰুৱে আমাক শিকাই থৈ গৈছে। আৰু আমাৰ বৈষ্ণৱে দেখিছেনে কি কৰিলে আজি খ্ৰীষ্টমাছ ট্ৰি? ৰাতিপুৱাৰ পৰা কি কৰিছে সি, মানে হেৰিয়া কথা, মোবাইলত দেখি আছেতো আজি খ্ৰীষ্টমাছ হয় আৰু চেণ্টাক্লজ আহিব, চেণ্টাক্লজ আহিব বুলিতো মই কৈ দিলোঁ, কিন্তু মানে কি, সি কিবা সপোন দেখিবলৈ ল'লে, ৰাস্তাতে গৈ একেবাৰে বোলে ৰৈ থাকিমগৈ, চেণ্টাক্লজ আহিব, সি আলহী নিচিনা ভাবিলে। আৰু চেণ্টাক্লজ যেতিয়া একদম ককায়েকলৈ ফোন কৰিছে, চেণ্টাক্লজে তোমাক কি দিব, কি দিলে, এইবিলাক কথা সুধি আছে। তাৰপিছত যেতিয়া নাহে বুলি ক'লোঁ, বুটটো এনেকুৱা বেয়া, তাৰপাছতে বোলো এই ট্ৰিটো বনাই দিওঁ। আমি চালোঁ কেনেকৈ বনাই কি কথা, অকণমানি গছ এজোপাকে বনাই দিলোঁ তাক। সি নিজেও কিন্তু একদম এনেকুৱা কথা, দুইটাই যেতিয়া বনাওঁ নহয় সিহে বেছি উস্তাদি মাৰে, সেইকাৰণে অকণমান বনাবলৈ দিগদাৰ। আৰু সি মানে কি হ'ল, গ্ৰীণ কালাৰ এনেকৈ পেপাৰ লাগে, গ্ৰীণ কালাৰ মানে পেপাৰটো দেউতাকে আনিবলৈ ৰখা নাই, হোৱাইট কালাৰ যিটো তাৰ লিখা পেপাৰ, সেই পেপাৰখিনিতে মানে সি কালাৰ কৰি এনেকুৱা গছ বনালে। আৰু বহুতে হয়তো বনাইছে, মোৰ যিসকল ভিউৱাৰ তেওঁলোকৰ ল'ৰা ছোৱালীসকলে মোক ফটো দিবচোন কেনেকুৱা কেনেকুৱাকৈ বনাইছে আপোনালোকৰ ল'ৰা ছোৱালীবিলাকে। আমাৰ বৈষ্ণৱে মই এইটো অকণমানিকে গ্ৰীণ কালাৰ হৈছেগৈ আৰু, মৰম লগা হৈছে, আমাৰ বৈষ্ণৱ পুৰা হেপী। আৰু চেণ্টাক্লজৰ লগত মাহীয়েকে কথা পতাইও দিলে, নিমাতীঘাটলৈ গৈছে পিকনিকত, আৰু চেণ্টাক্লজ এনেকৈ তাক হাই দিলে, হেল্লো ক'লে, এই পুৰা ফূৰ্তি আৰু ক'ব নোৱাৰে, এতিয়া শুই আছে। তাৰ কথা মোৰ আজি মানে মনলৈ আহিছিলে, সকলোৱে মেৰি খ্ৰীষ্টমাছ, মেৰি খ্ৰীষ্টমাছ এনেকৈ মানে উইচ কৰি আছে সকলোকে, আৰু তেনেকৈয়ে কৰে খ্ৰীষ্টমাছ, হেপী খ্ৰীষ্টমাছ নকৈ মেৰি খ্ৰীষ্টমাছ কয়। মই ভাবিলোঁ, আৰে চবতে যেতিয়া হেপী বাৰ্থডে কওঁ আমি, হেপী বিহু, হেপী যিকোনো ফেষ্টিভেলত, হেপী দুৰ্গা পূজা, সকলোবিলাক হেপী হেপী কওঁ, এইটোতনো মেৰি বুলি কিয় কয়, এইটো ভাবিলোঁ। আৰু ভালকৈ চাওঁতে মেলোতে চাৰ্চ কৰোঁতে গম পালোঁ, মেৰি আৰু হেপী কোনো বিশেষ পাৰ্থক্য নাই, মেৰি মানেও সুখী হোৱা আৰু হেপী মানেও সুখী হোৱা, কিন্তু অকণমানি এটা পাৰ্থক্য আছে যিটো আপোনালোকক কওঁ। হেপীৰ অৰ্থটো এইটো নহয় যে চেলিব্ৰেট কৰা, হেপী অকলেও থাকিব পাৰে মানুহে, হেপী মানে হেপী হ'বৰ কাৰণে কোনো চেলিব্ৰেশ্যনৰ প্ৰয়োজন নাই, অকল অকলে সুখী হৈ থাকিব পাৰে মানুহ, কিন্তু মেৰি শব্দটো হৈছে মানে তাৰ সুখটো, সুখৰ অনুভূতিটো প্ৰকাশ কৰা, মানে মেৰি। আৰু খ্ৰীষ্টমাছটো যিহেতু এটা উদযাপনৰ উৎসৱ হয়, সকলোৱে পালন কৰে খ্ৰীষ্টমাছ বৰদিনটো, গতিকে সেইকাৰণে মানে উদযাপন কৰিবৰ কাৰণে, সকলোকে সুখটো জাহিৰ কৰিবৰ কাৰণে, সেইটো উদযাপনৰ উৎসৱ যিহেতু, সেইকাৰণে মেৰি বুলি কয় বোলে। বহুত দিনৰ আগৰ পৰা খ্ৰীষ্টমাছত মেৰি, হেপী নকৈ মেৰি কৈ আহিছে, আৰু তেনেকৈ প্ৰচলন হৈ হৈ এতিয়াও মেৰি খ্ৰীষ্টমাছ বুলি কয়। আৰু হেপী খ্ৰীষ্টমাছ বুলি ক'লেও একো বেয়া নহয় বোলে, দুয়োটা মিনিংটো একে বুলি মই যিমানখিনি পাইছোঁ মানে আপোনালোকৰ লগত বুলিও শ্বেয়াৰ কৰোঁ, মেৰি আৰু হেপীৰ মাজতো পাৰ্থক্য কি, গতিকে কৈ দিলোঁ। আমাৰ বৈষ্ণৱ উঠি গ'ল ৰ'ব, দেখাইছোঁ। আজি ভাবিছোঁ আপোনালোকৰ লগত ফেচবুকত এটা লাইভ আহোঁ, বহুত দিন লাইভ হোৱা নাই, আৰু যোৱাবাৰ লাইভটো আহিছিলোঁ যে, এইটো হাই কেতিয়া বাইদেউ, হাই, লাইভ অহা নাই বাইদেউ, কাম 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 কাম, আহা, বৈষ্ণৱ উঠি গ'ল। আজি যদিও বুজোঁ বৰদিন, কাইলৈহে আপলোড দিম ভিডিঅ'টো দেই। বৈষ্ণৱ উঠি গ'ল,
আৰু দেখাই দি ভিউৱাৰ বিলাকক তোমাৰ গজুক ক্ৰিসমাস ট্ৰি দেখাই দি হৈ উঠিলে বৌ আহঙীয়া হৈ যায় ও বা লোৱাটো আৰু আমাৰ বৈষ্ণৱ চুৱেটাৰ একদম চুৱেটাৰ পিন্ধি ব্লেংকেটৰ তলত মানে ঠাণ্ডা লাগিছে ন আজি যে পুটুককে ইমান ঠাণ্ডা পেলাই দিছে ন আপোনালোকৰ তাত কেনেকুৱা ঠাণ্ডা বাৰু বচ মানে সাংঘাতিক কালিলৈকে ইমান ঠাণ্ডা পৰা নাছিলে আজি ভিতৰতে মানে মই এইটো ব্লেংকেটৰ তলত সোমাই আছিলোঁ কিন্তু একদম ভিডিঅ'টো কৰিবই লাগিব আজি ক্ৰিসমাছটো গুচি যাব নহ'লে সেইকাৰণে কৰিবলৈ আহিলোঁ আৰু ন কেইটা ভিডিঅ' এতিয়া আপোনাৰ লাইভ আহিম দেই কথা পাতিবা হা ফ্ৰেণ্ডছবিলাকৰ লগত কথা পাতিবা আমাৰ বৈষ্ণৱৰ লেটিপেটি ঠাণ্ডাই কাম নিদিয়ে কিন্তু এনেকুৱা ঠাণ্ডা পৰিছে সেইকাৰণে এনেকুৱা হৈছে আমাৰ মই যদি ব্লেংকেট এতিয়া ৰাতি শুলে মানে মই যদি ব্লেংকেট লওঁ নহয় আগৰ পৰা মই অকণমান ঠাণ্ডাটো ব্লেংকেট লওঁ অকণমান ঠাণ্ডা লাগিলেও বা অকণমান গৰম লাগিলেও মই ব্লেংকেট লওঁ কাপোৰ নোলোৱাকৈ শুব নোৱাৰোঁ ইহঁতি দুটা মানে একদম বডি বিল্ডাৰ মানুহ বাপেক পুতেক একদম কাপোৰ নলয় কিন্তু এইকেইদিন একেবাৰে ইহঁতে ঠাণ্ডাটো বেছি হৈছে হয়নে ডুবাই চাহ বনাই আছে আৰু আপোনালোকক দেখাইছোঁ ৰ'ব পৰিৱেশটো আমাৰ ঘৰৰ চাহ বনাই আছে চাহ অকণমান মোৰ ৰেষ্ট তিনিদিনেই ৰেষ্ট পাওঁ গোটেই মাহটোত খাই লওঁ এতিয়া মই খাই লওঁ তাৰপিছত লাইভ আহিম তাৰপিছত আপোনালোকক মই আজি মোৰ এলবামকেইটা দেখাম বুলি ভাবিছোঁ এলবাম মানে আমাৰ পাৰ্চনেল ফটোৰ এলবামটো আপোনালোকে ভাল পাব ইণ্টাৰেষ্টিং পাব ব্লগটো গতিকে খাই লওঁ আমি চাহ মেবি লোৱা গৰম হৈ আছে পাপৰ কোৱা কি গেম খেলিবা নেকি আমাৰ বৈষ্ণৱে আজি হেৰি দেখাই দিবা আকৌ পাজল চল্ভ কৰি দেখাই দিবা আকৌ টেপটো আনি দেখিছো অকণমান অকণমান লাভ হৈছে অকণমান অকণমান টাফ পাজলবিলাকো সি বহুতখিনি চল্ভ কৰিব পাৰিছে কালি মই দেখিছো মানে বেবি আজি দেখাই দিম দেই ভিডিঅ'বিলাকক তুমি যে পাজল চল্ভ কৰিব পাৰিছা গেমত আৰু এতিয়া মই ফেচবুক লাইভত যাওঁ বুলি ভাবিছো থাকে নাজানো কিন্তু আগে মানে কোনো ইনফৰ্ম কৰা নাই ভিডিঅ'টো লাইভ আহিম বুলি কিন্তু পুতুককে এতিয়া ঠাণ্ডাত কিনো কৰিম অকণমান বহুত দিন লাইভ অহা নাই লাইভত লাইভত আহি যাওঁ অকণমান বস্তাত চাওঁটো কমোৱা টিভি বেবি আৰু আমি এনেকে লাইভটো মানে আপোনালোকে বিহাইণ্ড দ্য চিনটো দেখাই দিছো যেতিয়া মই লাইভ আহোঁ এনেকুৱা টাইপত একেবাৰে ব্লেংকেট শ্লেংকেট লৈ তলডোখৰ এনেকে থাকে ওপৰডোখৰ এনেকে নিগলেটি এটা থাকে আচলতে এইটোৱে আৰু গোটেই চেটআপটো এইটোৱে মই আজি বিহাইণ্ড দ্য চিন আপোনালোকক দেখাই দিলো গতিকে লাইভটো কৰোঁ তাৰপিছত লগ পাই আছো এলবামখিনি দেখাম বিশেষকে স্কিপ নকৰিব ভিডিঅ'টো এলবামখিনি আপোনালোকে ইণ্টাৰেষ্ট পাব মোৰ আমাৰ মানে বহুত আগৰ আগৰ ফটো আপোনালোকে দেখিবলৈ পাব গতিকে লাইভ আহি লওক আৰু এতিয়া লাইভ আহি হৈ গ'ল লাইভত কথা পাতিলো ভাল লাগিলে আগতীয়াকৈ জনাই লোৱা নাই যদিও খুব ধুনীয়া সঁহাৰি পালোঁ বহুতখিনি ভিউৱাৰে গোট খাইছিলে আপোনালোকে লাইভটো যদি চাব বিচাৰে তেনেহ'লে মোৰ ফেচবুক চেনেলত অ'কে ফেচবুক পেজত গৈ চাব পাৰে আৰু এতিয়া আহিছোঁ মোৰ এলবামকেইটালৈ এলবামকেইটা দেখাম বুলি যে কৈছিলোঁ এইকেইটা এলবাম এই দুটা প্ৰথম এইটো দেখাইছোঁ হা চাওঁ দেখুৱা এই কপি এইজনী হৈছে মই একদম মুখ ফুলি হাঁহি উঠে আগতে সত্ৰীয়া নৃত্যৰ ড্ৰেছত তাৰপিছত এইজনী আমাৰ খুৰাৰ ছোৱালীজনী লাকি হয় আমাৰ বৈষ্ণৱে নিজে বুলি কয় বৈষ্ণৱ বুলি কয় কিন্তু লাকি হয় এজনী বৈষ্ণৱে গম নাপায় মানে খুৰাৰ ছোৱালী হয় সৰু হৈ আছিলে খুব মৰমৰ হয় আমাৰ ময়ো সৰু হৈ আছিলোঁ এইটত পঢ়া তাৰপিছত নেক্সট হৈছে ধাননি পথাৰ এইজনী হৈছে মই ধাননি পথাৰত তাৰপিছতে এই কপি হৈছে ভণ্টি আমাৰ মোৰ ভণ্টি চুলি দীঘল ভণ্টি তাৰপাছতে এইজনী হৈছে মই আৰু এইজনী হৈছে আমাৰ ভণ্টি নেক্সট আমাৰ আগৰ ফটো ওলাই গৈছে আজি এই কপি
এইটো হৈছে আমাৰ ধ্ৰুব তাৰ পাছতে এই কপি হৈছে মই একদম বিচাৰি টাইপ বিচাৰা বেলেগ দি এইটো আমাৰ বিয়া হোৱা আগৰ ফটো পিকনিকত যাওঁতে পিকনিক মানে আমাৰ হেৰিয়াৰ কিছুটা চাপৰিত আমি পিকনিক খাবলৈ গৈছিলোঁ এতিয়া মৰা ফটো আমাৰ বালি কিনা তাৰ পাছতে এয়া আমাৰ আপা ছত্তীশগড়ত আছে এতিয়া তাৰপিছতে এয়া অংকুৰ অংকিতা আমাৰ মানে মানে কি দেৱৰ আৰু নদত হ'ব মোৰ আৰু অংকুফা অংকুফা দিছে ইমান ডাঙৰ হ'ব এতিয়া এয়া দুবহতৰ স্কুলত পিকনিক খোৱা নেক্সট আৰু বিয়াৰ ফটোখিনি ইটো এলবামত আছে মই দেখাম এইখিনি পিকনিকৰ ফটো এইখিনি নেদেখাম তাৰপিছতে এই কপি ধাননিৰ ফটো তাৰপিছত ৰ'ব আৰু এইখিনি দেখাওঁ এটা বস্তু আপোনালোকে চাই ভাল পাব আমাৰ ধ্ৰুৱৰ আগৰ ফটো চাওক চুলি চাওক আগত বহুত চুলি আছিলে আমাৰ বৈষ্ণৱী আকৌ বুলি এতিয়াৰ দেউতাটোহে ভাল পায় আগৰ দেউতাটোতকে চুলি নথকা দেউতাটোহে বেছি ভাল পায় বোলে দিন লবলে যাওঁতে মৰা ফটো দিন লবলে যোৱা মৰা ফটো ইয়াৰ তাৰপাছত এইকেইজনী আমাৰ বাই ভনী তিনিজনী জানমণি এইজনী জানমণি আমাৰ পেহী ছোৱালী যিটো আপুনি দেখিছে আমি ঘৰলৈ গ'লে যিসকল নতুন হয় তেওঁলোকক মই চবৰ লগতে এইবাৰ বিহুত গ'লে পৰিচয় কৰাই দিম দেই এইজনী মই আৰু এইজনী আমাৰ ভণ্টি থকাৰ পষ্টটো একেই চাওক অধলীয়া অধলীয়া জানমণি মাহী মই আৰু মনোমাহী মানে এগেইন আমাৰ ভণ্টি হত জানমণি এইজনী মই এইজনী মই তাৰপিছত এয়া ভণ্টি আৰু মই আমাৰ মোৰ যে এই কবি ফটো মোৰ লেপটপত মৰা মোৰ লেপটপ হেৰিয়াত পাইছিলে মেট্ৰিকত পোৱা লেপটপটো লেপটপত মানে এইবোৰ ফিচাৰ্ছ আছে আৰু ফুল চুল লগা তাতে মাৰিছিল তাৰপিছতে এয়া আমাৰ দেউতা দেউতাৰ বিষয়ে সকলোৱে হয়তো জানেই দেউতা আমাৰ চি আৰ পি এফত কৰিছিলে কাশ্মীৰতে ঢুকালে 8 বছৰমান হ'ল এই কপি মই সৰুতে মই জানি এজনী কেনেকুৱা লাগিছে বাৰু এতিয়াৰ লগত মিলটো আছে নাই চাবচোন এইজনী আমাৰ মোৰ ভণ্টি আমাৰ খুৰা ছোৱালী কিন্তু সৰুতে আমি একে আছিলো বুলি কৈছিলো নহয় কাশ্মীৰত যে ঢুকালে বুলি কাশ্মীৰত যে আমাৰ দুদু যে হেৰিয়াত আছিলে আৰ্মি মেন আছিলে যে আমাৰ দুদু সেইকাৰণে ঢুকালে আকৌ যুদ্ধ কৰিছিলে যে সেইকাৰণে এই মোৰ বেয়া মানুহ লাগে এইজনী মোৰ বেষ্ট ফ্ৰেণ্ড যদি দেখাইছো এইজনী হৈছে মোৰ বেষ্ট ফ্ৰেণ্ড হয় এইজনীৰ নিচিনা বেষ্ট ফ্ৰেণ্ড এতিয়ালৈকে নাই আৰু ভৱিষ্যতেও হয়তো নাথাকে একেবাৰে অকণমানিৰ পৰা সৰুৰ পৰা 5ৰ পৰা এই লগত আছোঁ এল পি স্কুলত বাৰু নাছিলোঁ এল পি স্কুলত আমাৰ গাঁৱতে পঢ়িছিলোঁ এই আমাৰ ওচৰৰ গাঁওখনৰ ছোৱালী হয় পৰিণীতা মোৰ মানে বেষ্টতকৈ বেষ্ট ফ্ৰেণ্ড হয় সকলো কথা শ্বেয়াৰ কৰোঁ তাইৰ বিষয়ে ক'ম বাৰু পাছত মই ভিডিঅ'ত দেই ভাল পাব শুনি তাৰপিছতে এইজনীও এজনী মোৰ ফ্ৰেণ্ড হয় সৰস্বতী পূজাত মাৰিছিলি দুইজনী আপোনালোকে বাৰু আমাৰ লাভ ষ্টৰী শুনা নাই কিন্তু লাভ ষ্টৰী হোৱাৰ আগতে যিবিলাক কাহিনী সেইবিলাক কাহিনী মানে মোৰ ফালৰ পৰা প্ৰথম নাছিলে সেইটো পুতুককে কৈ দিওঁ এখেতৰ ফালৰ পৰা আছিলে আৰু এখেতে মনে মনে আমাৰ কৰ্মশালা এটা হৈছিলে হেৰিয়াত নাজিৰাত হৈছিলে নাটকৰ কৰ্মশালা হৈছিলে গতিকে সেই নাটকৰ কৰ্মশালাটোত মনে মনে মৰা ফটো এইবোৰ তেতিয়ালৈকে মানে এক পক্ষ প্ৰেম হৈ আছিলে কেতিয়া আছিলে 2010 চনত 11 চনত এয়া যে আমি যে নাচ শিকিবলৈ গৈছিলোঁ নাটক শিকি আছিলোঁ নাটকত দেউতাই মনে মনে ফটো উঠাই আছিলে কেমেৰাত
গম পাইছা নাই? এয়া মই কলেজ যোৱা ফটো, মন প্ৰথম কলেজ যোৱা ফটো। এইটো হৈছে আমাৰ ভাইটি, ভাইটি এতিয়া যোৰহাট ছায়েন্স কলেজত পঢ়ে, বহুত ডাঙৰ হ'ল, আঁতৰি দিয়া বেবি, একদম তপত আপত, হয়তো দেখিছে আপোনালোকে এতিয়া। তাৰপাছত এয়া আমাৰ ককা, এতিয়া ককা এইজন আমাৰ দেউতা, এইজন দেউতা, দেউতা মানে অলপ আগতে দেখিছিলে আপোনালোকে। এইটো ভাইটি একদম অকণমানিতে মৰা ফটো বহিছিলে যেতিয়া, এইটো ষ্টুডিঅ'ত মাৰিছিলে, কিন্তু এতিয়া মানে বৈষ্ণৱৰ কাৰণে আমাৰ ঘৰতে আনি দিয়া হৈছিলে, যিটো এতিয়া পম নাইকিয়া হৈ আছে। একে একদম ছেম হয় পুতলাটো, বৈষ্ণৱ মৰা এনেকে বহা ফটো আছে, সৰুতে বহা ফটো, আপোনালোকে দেখিছে নাই জানো, একে লাগে দুইটাকে, মোৰ মায়েক আৰু ভাগিনীয়েক। এই কপি মোৰ গাৰ্লছত, নাজিৰা গাৰ্লছত পঢ়া ফটো, বা এইটো হৈছে কৰ্মশালা, নাচৰ কৰ্মশালা এটাত মৰা ফটো। এইখিনি মোৰ চব ফ্ৰেণ্ড হয়, বহুত বেলেগ বেলেগ জিলাৰ ফ্ৰেণ্ড হয়। আমি এইটো হৈছে মনে মনে মৰা ফটো ধুবই কৰ্মশালাটো। এতিয়া আহিছে বিয়াৰ ফটো, বিয়াৰ ফটোখিনি কেনেকে দেখাম, এনেকে দেখাম নেকি, এই কপি মোৰ বিয়াৰ কইনা হাজাৰ ফটো, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব হা। তাৰপাছত এইকেইজনী, এইজনী মোৰ আমাৰ গাঁৱলৈ বিয়া হৈছে, এতিয়া বকতালৈ বিয়া হৈছে, সুৰভি আৰু নীলাক্ষী দুজনী মোৰ ফ্ৰেণ্ড হয়। আৰু তাৰপাছত এই কপিও বিয়াৰ ফটো, বিয়াৰ হাজত ফটো। তাৰপিছতে এইজনী মোৰ শাহুমা আৰু মই, একেবাৰে কইনা হাজত, কইনা কিমান, বিয়াৰ এদিনৰ নে দুদিনৰ পাছত এই কপি ফটো, ধুনীয়া লাগিছে দুইজনী বন্দী, এতিয়াও তেনেকেই আছে শাহুমা আৰু মই, এতিয়াও এনেকুৱাই। তাৰপাছতে এয়া এইজনী ভণ্টি, এইটো ভাইটি, এতিয়া বহুত ডাঙৰ হ'ল, ভণ্টিও লুকটো বেলেগ হ'ল। তাৰপিছত এইজনী আইতা আমাৰ, আপোনালোকক ভালকৈ যিসকলে লগ পোৱা নাই, মই এবাৰ লগ পোৱাই দিম ঘৰলৈ গ'লে বিহুত। এজনী মা, মই আৰু এয়া আমাৰ খুৰা হয়, যি এতিয়া বৰ্তমান নাই, কথাবোৰ নাভাবোঁ আৰু। তাৰপাছতে এইজনীও মোৰ কইনা হাজত, কেনেকুৱা লাগিছে, মই নিজকে ভাল দেখোঁ কইনাৰ হাজত কেনেকুৱা আছিলো নাজানো। তাৰপিছতে এইজনী হৈছে মোৰ জাজনী চিম্পী, আৰু সেইটো চুকত, চুকত ডুব অকণমানিকে হাঁহি পাৰি আছে, একদম নতুন ধৰা ইছৰাম। তাৰপিছতে এজনী ভণ্টি, তাৰপৰা এইজনী জানমণি, তাৰপৰা এইবোৰ একেই একেই ফটো। এইটো মই এই কপি ফটো, মই ঘৰ উঠিবলৈ যোৱাৰ ফটো, ঘৰ উঠাৰ সময়ৰ যি ঘৰ উঠিবলৈ, অ'কে। এতিয়া আহিছোঁ বৈষ্ণৱৰ ফটোলৈ, বৈষ্ণৱৰ ফটো, এইটো আমাৰ বৈষ্ণৱৰ অন্নপ্ৰাশনত মৰা ফটো, যিটো মোৰ গডৰেজত কেতিয়াবা আপোনালোকে বেকগ্ৰাউণ্ডত দেখে চাগে, গডৰেজত মই বহুতখিনি ফটো, গডৰেজত মৰা ফটো উলিয়াই থৈছোঁ। দাদা আৰু বৈষ্ণৱ দুয়োটা, ককায়েক আৰু ভায়েক, মৰম লাগিছে ন। আৰু এইখিনি ফটো আচলতে মোৰ এটা ভাইটি, অবিনাশ বুলি কোৱা এটা ভাইটিয়ে মাৰি দিছিলে, বহুত ধুনীয়া লাগিলে ফটোখিনি, মানে পাহৰিব নোৱাৰে ফটোখিনিৰ কাৰণে, বিশেষকৈ বহুত ধুনীয়া ফটো মাৰি দিছিলে। এয়া অন্নপ্ৰাশনৰ ফটো, এইটো ভাই ককায়েক, এইটো বৈষ্ণৱ, এইটো আমাৰ এতিয়া ইয়াৰ লুকটো, এইটো আমাৰ মোমায়েকৰ ফটো, বৈষ্ণৱৰ মোমায়েক হয় এইটো, এতিয়া লুকটো এইটো, অলপ আগত যে সৰুতে দেখিছিলে এইটো ধুব, তাৰপিছত মই এনেকে এইটো, এয়া বৈষ্ণৱক অন্নপ্ৰাশন কৰি আছে, খাই আছে। তাৰপিছতে এইটো ধুব চাওক, দেখিছেনে এইটো কিমান মৰম লগা আছিলে, খিনমিন আছিলে, এতিয়া শকতো হ'ল, চুলিও নাইকিয়া হ'ল, হয়নে? কিন্তু আমাৰ বৈষ্ণৱে আকৌ এতিয়াহে দেউতাটোক ভাল পায় ন, আগৰ দেউতাটোক বোলে বেয়া পায়, হৈ গ'ল। আৰু এইখিনিয়ে ফটো, অকণমান আমাৰ মেমৰিসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ, ফটোখিনি কেনেকুৱা পাইছে নাজানো, ভিডিঅ'টো অকণমানি ভিডিঅ' এটা বনাই দিলোঁ আৰু এইখিনি মেমৰি শ্বেয়াৰ কৰিব লাগে। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, ব্লগটো, যদি ব্লগটো ভাল লাগিছে প্ৰশ্ন পিছৰ দশ কৈ দিয়া, কি কৰিব লাগিব, আৰু ছাবস্ক্ৰাইব কৰিব, আৰু নতুন এটা ভিডিঅ' সৈতে আহি থাকিম। আজি যদিও ক্ৰিছমাছ হয়, ভিডিঅ'টো কাইলৈ পাব। আৰু এটা কথা,
মোর ফেসবুকত যে 70,000 ফলোয়ার ইতিমধ্যে কমপ্লিট হয়ে গেছে, সোনকালে 1,00,000 হব বলে আশা করছো ফেসবুক ফেসবুক পেজর। গতি বহুত বহুত ধন্যবাদ সকলকে যিসকলে মোৰ ফেসবুক পেজর জড়িত, ফেসবুক পেজত আছে, ধন্যবাদ সকলকে আর ইমানখিনি মরম দিয়ার বাবে। কেনেকে কম মানে কেনেকে কম ভাষার বুঝাব নয়। নতুন একটা ভিডিও হয়ে যাবে।